নমস্কার বন্ধু বন্ধুসকল, পুনৰবাৰ স্বাগতম জানাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে যি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ 28 আগষ্ট তাৰিখে গ্ৰেড 3ৰ এক্সামটো হ'বলৈ গৈছে, তাতনো কি কি পোষ্ট থাকিব বা কেনেকুৱা ধৰণৰ পদবিলাক থাকিব সেই বিষয়ে আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম। আগৰ ভিডিঅ'টোত অলৰেডি আমি গ্ৰেড 3 আৰু গ্ৰেড 4ত কি কি পদ থাকিব আমি আলোচনা কৰিছিলোঁ, কিন্তু বহুতে কমেণ্ট কৰি সুধিছে, লগতে বহুতে হোৱাটছআপতো কৈছে যে গ্ৰেড 3ত কি কি পদ আছে সেই বিষয়ে এক্সট্ৰাকৈ এটা ভিডিঅ' বনাব লাগে। সেইবাবে আজিৰ ভিডিঅ'ত আমি গ্ৰেড 3ত অকল কি কি পদ থাকিব সেই বিষয়ে আজিৰ ভিডিঅ'ত আমি ডিটেইলত আলোচনা কৰিম। বহুতে কৈ আছে যে ভইচটো ভালদৰে বুজা নাই, যিহেতু অলৰেডি কৈছোঁ 2-3টা ভিডিঅ'ত মই মেনশ্যন কৰিছোঁ যে বেমাৰ হৈ আছে, সেইবাবে ভইচটো আপোনালোকে ক্লিয়াৰলি নুশুনিব পাৰে বা ভইচটো বহি গৈছে। আপোনালোকে হয়তো গম পাইছে লাষ্ট 2-3টা ভিডিঅ'ত ভইচটো চেঞ্জ হৈছে আগতকৈ, সেইবাবে আপোনালোকে বেয়া নাপাব যিহেতু ভইচটো এনেকুৱা হৈ আছে। তেনেহ'লে বলা বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰোঁ যে গ্ৰেড 3ত কি কি পদ থাকিব। আমি অলৰেডি আগৰ ভিডিঅ' এটাত গ্ৰেড 4ৰ বিষয়েও আলোচনা কৰিছোঁ এক্সট্ৰাকৈ, সেই ভিডিঅ'টো আপোনালোকে গৈ চাব পাৰে আমাৰ চেনেলটোত। আৰু যদি আপোনালোকৰ বিচাৰি পোৱাত অসুবিধা হয় ডিছক্ৰিপশ্যন বক্সত তাৰ লিংকটো দি দিওঁ, আপোনালোকে গৈ তাত চাব পাৰে। তেনেহ'লে বলা বন্ধুবৰ্গৰ আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইখন আপোনালোকৰ এডভাৰ্টাইজমেণ্ট আহিছে নতুনকৈ বা নটিচ আহিছে SLRCৰ দ্বাৰা, আপোনালোকৰ ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিছন যি আছে গ্ৰেড 3ৰ বাবে এইখন নতুনকৈ নটিচ আহিছে। আৰু এই নটিচখনত কি লিখিছে বা এই এডভাৰ্টাইজমেণ্টত কি কি পদ আছে সেইটো বিষয়ে আলোচনা, বিভিন্ন ধৰণৰ বিভিন্ন কথা লিখা আছে, আমি অকল ইয়াত কি কি পদ আছে আমি সেইটো বিষয়ে আলোচনা কৰিম। আৰু ইয়াত লিখিছে যে দ্য আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিছন ফৰ এনালগছ পোষ্ট ইন ক্লাছ 3 অৰ 4 এক্ট 2021, আপোনালোকৰ অনলাইন এপ্লিকেশ্যন কৰিছিল, আপোনালোকে গমেই পাইছে এইটো যিসকলে এলিজিবল আছিল। আৰু টোটেল আপোনালোকৰ পোষ্ট আছিল 13,141টা গ্ৰেড 3ৰ বাবে, আৰু গ্ৰেড 4ৰো চেম আছিল 13,400 কিবা চামথিং আছিল, প্লাছ টোটেল আপোনালোকৰ 26,441টা পোষ্ট আছিল। আৰু ইয়াত বিভিন্ন ধৰণৰ কথাবিলাক লিখাই আছে আপোনালোকৰ, সেইবিলাক এতিয়া দৰকাৰ নাই। আৰু বাকী ইয়াত লিখাই আছে যে টেনটিটি বুলি লিখাই আছে বৰ্তমান মানে যি 13,141টা পদ আছে সেইটো আপোনালোকৰ ইয়াতকৈ বেছি পোষ্ট হ'ব পাৰে গ্ৰেড 3ৰ বাবে। আৰু বিভিন্ন ধৰণৰ কি কি পদ আছে আমি সেইটো বিষয়ে আলোচনা কৰিম। আৰু বিভিন্ন ধৰণৰ পদ কি কি হ'ব আমি সেইটো বিষয়ে আলোচনা কৰিম যে কেটাগৰী 1ত থাকিব একাউণ্টেণ্ট, তাৰপিছত থাকিব কেচিয়াৰ, তাৰপিছত জুনিয়ৰ এছিষ্টেণ্ট, LDA, ষ্টেনোগ্ৰাফাৰ এক্সেট্ৰা। আৰু ডিটেইল লিষ্ট এখন এভেইলেবল হৈ যাব এলং উইথ দ্য এপ্লিকেশ্যন ফৰ্ম, আপোনালোকে পাই যাব ইয়াৰ ডিটেইল ফৰ্ম এখন বা ডিটেইল আপোনালোকৰ পোষ্টবিলাকৰ ডিটেইলত। তাৰপিছত আৰু ইয়াৰ কোৱালিফিকেশ্যন কি কি লাগিব ইয়াত লিখাই আছে যে ডিগ্ৰী থাকিব লাগিব আপোনালোকৰ 6 মাহৰ, মিনিমাম আপোনালোকৰ 6 মাহৰ মানে ডিউৰেশ্যনৰ এখন ডিগ্ৰী থাকিব লাগিব গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা বা গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে হ'ব। আৰু ইয়াৰ টোটেল পোষ্ট আছে 8,331টা। ইয়াৰ পিছত আছে যে কেটাগৰী টুত আছে ফিল্ড এছিষ্টেণ্ট, ফিল্ডমেন, ফৰমেন, তাৰপিছত ছেকশ্যন এছিষ্টেণ্ট, ছইল কনজাৰ্ভেশ্যন, ফিল্ড ৱৰ্কাৰ জুনিয়ৰ, তাৰপিছত এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্ট এক্সেট্ৰা। আৰু ডিটেইল লিষ্ট এইখনৰ আপোনালোকে পাই যাব আৰু তেতিয়াই জনাই দিব আপোনালোকক ইয়াৰ যেতিয়া ডিটেইল লিষ্টত আহি যাব। এইকেইটা পদৰ বাবে আপোনালোকৰ HSLC আপোনালোকে মানে HS লেভেল পাছ কৰিব লাগিব। আৰু লগতে কিছুমান স্পেচিয়েলি পোষ্ট আছে যে লেবৰেটৰী এছিষ্টেণ্ট, ছেকশ্যন এছিষ্টেণ্ট এণ্ড ফটোগ্ৰাফাৰ এছিষ্টেণ্ট, সেইসকলৰ আপোনালোকৰ HS পাছৰ লগতে ছায়েন্সৰ ষ্টুডেণ্ট হ'ব লাগিব। আৰু ইয়াত টোটেল পোষ্ট আছে 3,690টা। আৰু নেক্সট আছে কেটাগৰী 3, ইয়াত অকল ড্ৰাইভাৰ আপোনালোকৰ HSLC অৰ ইকুইভেলেণ্ট, আৰু ড্ৰাইভাৰৰ টোটেল পোষ্ট আছে 1,120টা। বাকী আপোনালোকৰ বিভিন্ন ধৰণৰ নটিচনত লিখাই আছে যে পোষ্টবিলাক বৰ্তমান টেণ্টেটিভ আৰু ফাইনেল পজিশ্যন অফ দ্য ভেকেঞ্চি, আপোনালোকৰ যেতিয়া ফাইনেল ছিক্স বা ফাইনেল ছিলেকশ্যন হ'ব তেতিয়া আপোনালোকৰ পোষ্টবিলাক গম পাই যাব, ইয়াতকৈ বেছি পোষ্টো আহিব পাৰে বা বেছি পোষ্ট হোৱাৰ বেছি চান্স আছে। আৰু ইয়াত বিভিন্ন ধৰণৰ কথাবিলাক উল্লেখ কৰা আছে যেতিয়া আপোনালোকে এপ্লাই কৰিছিল কি কি ডকুমেণ্টছ দিব লাগিছিল, ক'ত কিমান ফিজ আছিল, গোটেইখিনি আপোনালোকৰ ইয়াত মেনশ্যন কৰি দিছে। এইবিলাক আপোনালোকৰ অলৰেডি ভিডিঅ'ত আমি আলোচনা কৰিছোঁ, আগৰ ভিডিঅ'বিলাকত গৈ চাব পাৰে। আৰু এতিয়া সেইবিলাক চাই দৰকাৰ নাই যিহেতু আপোনালোকৰ এপ্লাই প্ৰচেছো কমপ্লিট হৈ গ'ল, বৰ্তমান আপোনালোকৰ এক্সামে আহি গ'ল, মাথোঁ হাতত 10 দিন আছে গ্ৰেড 3ৰ বাবে আৰু গ্ৰেড 4ৰ বাবে আপোনালোকৰ হাতত 2 দিন আছে। সেইবাবে আপোনালোকে ৰিভিজন কৰক যিমান পাৰে আৰু যিমান পাৰে আপোনালোকে মক টেষ্টবিলাক ট্ৰাই কৰক আৰু আমাৰ লগত প্ৰিপেৰেশ্যন কৰি থাকিবলৈ আমাৰ হোৱাটছএপ গ্ৰুপত জইন হৈ ল'ব। আমাৰ হোৱাটছএপ গ্ৰুপৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু
টেলিগ্রাম গ্রুপত বিভিন্ন ধরনের অলরেডি পিডিএফ বিলাক শেয়ার করা আছে, তাত জয়েন করে আপনাদের বিনামূল্যে পিডিএফ বিলাক কালেক্ট করে লব পারে। আর যদি আপনার কিবা কনফিউশন থাকে আমাক নিশ্চয়ক কমেন্ট করে দিব, নহলে আমার হোয়াটসঅ্যাপ গ্রুপত জয়েন হয়ে তাত মেনশন করব পারে প্রবলেমটা, আমি নিশ্চয়ক তার সলিউশন উলিয়াবলৈ চেষ্টা করি। পুনর্বার আপনার ওসর ক্ষমা মাগিছো, যেহেতু ভয়েসটো এনেকুয়া হয়েছে আপনার ভালদরে বুঝি নাপাব পারে, বেয়া নাপাব যাতে আপনার বুঝাত অসুবিধা হয়েছে, বুঝি পাইছো আপনার বুঝাত বহুত বেশি অসুবিধা হয়েছে, ভয়েসটো ক্লিয়ার হওয়া নাই, ট্রাই করে আছো রিকভার করবলে নিজকে, কিন্তু সুস্থ সম্পূর্ণরূপে সুস্থ হয়ে উঠিব পড়া নাই এতিয়ালৈকে, সেইভাবে ভয়েসটো এনেকুয়াই হয়েছে, বর্তমানে ভয়েসটো কমপ্লিটলি ক্লিয়ার হওয়াই নাই। তেনেহলে বন্ধুবর্গ আজিলে ইমানে, পুনর্বার নতুন ভিডিও এটার সহ পাম, ধন্যবাদ, জয় অসম।